হাই হেল্ল' নমস্কাৰ ফেমিলি, আশা কৰিছোঁ আপোনালোকেও ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে কেনেকৈ যোগাযোগ আৰু মিস্ত্ৰীৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো নেগা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো কেনেকৈ উলিয়াব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকে এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। আৰু আপোনালোকে এনে প্ৰয়োজনৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলেগ আইকনটো প্ৰেছ কৰিব নাপাৰিব। আপোনালোকে আপোনালোকৰ মোবাইলত গুগল পেজত অ'পেন কৰি তাত চাৰ্চ কৰিব নেৰেগা বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ যোনটো প্ৰথম অপশ্যন আহিছে লিংক তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে এটা ছাইট খুলি পাব, তললৈ স্ক্ৰল কৰিব, তললৈ আৰু স্ক্ৰল কৰিব, তললৈ স্ক্ৰল কৰি তাত ৰিপৰ্টছ বুলি এটা অপশ্যন আছে, তাত ক্লিক কৰি দিব। মই চাব লৈছে এইটো, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে তাত দুটা সংখ্যা আহিব, প্লাছ বা মাইনাছ কৰিবলৈ আহিব। এইটো কৰি আপোনালোকে তাত ইৰৰ কেপচা বুলি আছে তাত বহাই দিব, বহাই ভেৰিফাই ক'ত যে তলত আছে সেইটো কৰি দিব। মই কৰি দিওঁ, মোৰটো প্লাছ আহিছে। ছিক্সটিন প্লাছ টুৱেণ্টি ফ'ৰ আহিছে মোৰ, ফৰ্টি বয় ভেৰিফাই কৰি দিলোঁ। আপোনালোকে মাইনাছো হয় কেতিয়াবা, যোনটো সেইটো কৰি তাৰপিছত আপোনালোকৰ ইয়াৰটো ফাইনেন্সিয়েল ইয়াৰটো কৰি দিব, তাৰপিছত ষ্টেটটো ছিলেক্ট কৰি দিব। মই ফাইনেন্সিয়েল ইয়াৰটো কৰি আছোঁ প্ৰথমে, মই টুৱেণ্টি ফ'ৰ কৰিলোঁ ষ্টেটটো, যিহেতু আছাম কৰিলোঁ আপোনাৰ যোনটো সেইটো। তাৰপিছত আপোনালোকৰ ওচৰত এটা পেজ খোলাব, ছেকেণ্ড অপশ্যনটো টু বুলি দিয়া আছে, তাত চাব ৱৰ্কাৰ একাউণ্ট ডিটেইলছ বুলি আছে, সেই তাৰ ফাইভ নম্বৰ অপশ্যনটো ডাইনামিক রিপোর্টস অন স্কিল সেমি স্কিল্ড ওয়ার্কার অ্যাকাউন্ট ডিটেলস বলে আছে, তার আপনাদের ক্লিক করে দিব ফাইভ নম্বর অপশন, যত হালধিয়াকে আছে। তারপর আপনাদের ইয়াত অল্প ফিল করব লাগে, ধর আপনাদের স্টেটটা সিলেক্টে থাকিব, কারণ আপনাদের আগতে সিলেক্ট করে আছে যেহেতু, সেভাবে স্টেটটা সিলেক্টে থাকিব। তারপর ডিস্ট্রিক্টটা সিলেক্ট করব লাগে, যার যোনটাই করলেও আমার ধেমাজি, আমি ধেমাজিটা সিলেক্ট করলাম। তারপর আপনাদের ব্লকটো চিলেক্ট কৰিব লাগে, কোনটো ব্লকৰ আণ্ডাৰত আছে। আমাৰতো যিহেতু মুৰকং চিলেক্ট হয়, মুৰকং চিলেক্টটো চিলেক্ট কৰি ল'ম। তাৰপিছত আপোনালোকে পঞ্চায়তটো চিলেক্ট কৰিব লাগে, যাৰ যোনটো সেইটো কৰি ল'ব। আমাৰ কেমিজিলাম হয় যিহেতু, আমি কেমিজিলাম কৰি লৈছোঁ। তাৰপিছত আপোনালোকে তলত ছাবমিট বুলি অপশ্যন আছে, তাত ক্লিক কৰি দিওঁ। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত লিষ্টখন ওলাই আহিব, আপোনালোকে চাব পাৰে। এনেকৈ আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো চেক কৰিব, এয়াই আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ। এনেকৈয়ে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ওলাই ল'ব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টো চাই ভালে পাইছে। পুনৰ আকৌ কৈছোঁ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ'সমূহ পাবলৈ বেলেগ আইকনটো প্ৰেছ কৰিব নাপাৰিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'লৈ। ধন্যবাদ।